আজি আকৌ এটা নতুন ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ এয়া হ'ল চিতল মাছৰ ফ্ৰাই এয়া ভোগালী বিহুলৈ অনা চিতল মাছৰ ফ্ৰাই কেনেকৈ কৰিছোঁ চাওঁ আহকচোন প্ৰথমতে মই মাছখিনি ভালকৈ ধুই পানীটো আঁতৰাই লৈছোঁ আৰু অলপ হালধি নিমখ আৰু কাশ্মীৰ মিৰ্চ পাউদাৰ আৰু অকণমান মিঠাতেল ইয়াতে মই এড কৰি দিলোঁ এনেকৈ অলপ মিঠাতেল দিছোঁ মিঠাতেল এড কৰি দি মাছ ভাজি চাবচোন মাছকেইডোখৰ খাবলৈ বৰ টেষ্টি হয় এনেদৰে ভালকৈ মাছকেইপিচ মই ধুনীয়াকৈ সানি দিলোঁ ইয়াক মই বিছ মিনিটমানৰ কাৰণে মেৰিনেটেশ্যনত ৰাখিম এনেদৰে ভালকৈ সানি লৈছোঁ ইয়াক মেৰিনেটত ৰাখিম মই বিছ মিনিটমানৰ কাৰণে ধুনীয়াকৈ সানি দিলোঁ দুপিচ মাছ অলপ ডাঙৰ আছে সেয়েহে অকণমান ভালকৈ আনি দিলোঁ আপোনালোকে মোৰ চেনেলটো এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো টিপিবলৈ নেপাহৰিব এতিয়া মই কেৰাহী এখন বহুৱাই দি তাত মিঠাতেল এড কৰি দিলোঁ আৰু মিঠাতেল একেবাৰে ভালকৈ ইয়াত যে ধোৱা ওলাইছেনে তেনেকৈ ধোৱা ওৱালৈ মই গৰম কৰিলোঁ তেতিয়াহে মাছকেইপিছ তলত নেলাগে এনেদৰে গৰম কৰা পাছত লাহেকৈ এপিচ এপিচকৈ বহুৱাই দিলোঁ একেবাৰে কম তেলত ভাজিম কম তেলত কেনেকৈ ভাজে তেনেকৈ দেখুৱাওক আপোনালোকৰ মই তেলত ডুবাই ভজা নাই কম তেলত ভাজিছোঁ এনেকৈ মাছ কেই পাঁচ পিচে একেলগে বহুৱাই দিছোঁ এনেদৰে এপিচ মাছ মাছো এঠা নেলাগে চাবচোন এতিয়া অলপ সময়ৰ বাবে হ'ব দি ই পিঠি মই সলাই দিলোঁ এনেদৰে গৈ গোটেই কেইপিচ মাছ লাহে লাহে সলাই দিম এয়া ভোগালী বিহুলৈ অনা চিতল মাছ হয় এয়া তিনি কেজি চিতল মাছ আছিল মই এই কেইপিচ মাছ এনেদৰে ৰাখিছোঁ দীঘল দীঘলকৈ আৰু তেলেৰে ভাজিছোঁ একেবাৰে তেলত বিদি যোৱাকৈ ভজা নাই মিঠাতেল সানি দিছিলোঁ বাবে মেৰিনেটত ৰাখোঁতে সেইকাৰণে ইয়াক ভাজিবলৈ সহজ হৈছে এনেদৰে ভাজিছোঁ আশা কৰিছোঁ আপোনালোকে এনেদৰে ভাজিব আৰু মোৰ ৰেচিপিটো চাই যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিবলৈ নেপাহৰিব এনেদৰে গোটেইকেইবিধ ধুনীয়াকৈ ভাজিছোঁ কিমান কম তেলত ভাজিছোঁ দেখিছেনে আপোনালোকেও ভাজিবচোন এনেদৰে কম তেলত আজিকালি ইমান অসুখ বিসুখ হয় তেল খালে সেইকাৰণে কারণে কম তেলত বনাবলৈ চেষ্টা কৰিছোঁ হয় মাছ কেটে ধুনীয়াকৈ হৈছে তেল বেছি লগা নাই ভাজিছোঁ আপোনালোকেও বনাই চাব আৰু মোক কমেন্ট কৰিবলৈ নেপাহৰিব ধুনীয়াকৈ হৈছেই আৰু ভালকৈ সজালৈ অলপ হ'ব দিছোঁ আৰু অলপ সময় এয়া এতিয়া মই এই পিচ মাছ হৈছে এই পিচ মাছ মই নমাই দিওঁ আৰু এই পিচ মাছো অলমষ্ট মোৰ হৈছে এই পিচ মাছো নমাই দিছোঁ একেবাৰে কৰকৰীয়া হোৱাকৈ ভজা নাই তেনেকৈ কৰ্কীয়াকৈ ভাজিলে অলপ গেছিত ৰাব নহয় সেই অকণমান মানে লুজ থাকোঁতে তাত নমাই দিছোঁ আশা ৰাখিছোঁ আপোনালোকেও এনেদৰে বনাই চাব আৰু মোক কমেণ্ট কৰিবলৈ নাপাহৰিব আপোনালোকে বাৰু বিহুত কি মাছ আনিছে জনাবচোন বাছ এনেকৈ এই তিনি পিচ হৈ গ'ল এতিয়া আৰু এই দুপিচ আছে এইখিনি অলপ অলপ হ'ব দিছোঁ আৰু হ'লগৈ এতিয়া এই পিচ মাছো হ'ল এই পিছ ডাঙৰ মাছ আছিল আৰু এই পিচ মাছো হ'ল গোটেই কি পিছ মাছ মোৰ ভজা হ'ল আপোনালোকে কমেণ্ট কৰিবলৈ নেপাহৰিব এয়া চাওক মাছ এই পিছ এয়া এইখিনি বেকা হৈ গৈছে ভজা ভজাৰ কাৰণে মই চিধা কৰিব চেষ্টা কৰি আছোঁ নহয় চিধা ভাঙি যাব বেছি জোৰ কৰি দিলে আৰু এই কি পিছ মাছ ভজা হৈ গ'ল খাবলৈ বৰ টেষ্টি ধুনীয়া চৰ্বি হৈছে আৰু খাবলৈ বৰ ভাল লাগিছে ভাল লাগিব আজিলৈ সামৰিছোঁ আকৌ এটা নতুন ৰেচিপিৰ সৈতে দেখা হ'ম